নমস্কাৰ বন্ধুসকল, চিৰিয়েল পাৰ্চনেল লৈনাৰ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আমি যিটো গ্ৰেড ফ'ৰ ফাইভ এণ্ড ডিবুৰ কুইজনত যাবলৈ আলোচনা কৰিছিলোঁ, যেতিয়াৰ পৰা আৰম্ভ হৈছে এইট পাছৰ ফাইভ এণ্ড ডিবুৰ, মানে টেন পাছৰ হওক বা এইট পাছৰ হওক, জানুৱাৰী পাঁচ তাৰিখৰ পৰা ফেব্ৰুৱাৰী সোতৰ তাৰিখলৈকে যিমানবিলাক পাৰিছোঁ আমি কুৱেশ্যন আনচাৰবিলাক আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ, কুৱেশ্যন এনচাৰ আমি সকলোবিলাক আলোচনা কৰিছোঁ। গতিকে আজি কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম। মানে ওৱান ইজ টু টু ৰেচিঅ'ত সঁচাকৈ কেণ্ডিডেটবিলাক আছেনে, তাতকৈ বেছি কেণ্ডিডেট মাতিছিলে বা তাতকৈ কম কেণ্ডিডেট মাতিছে, লগতে কিমানবোৰ এবচেণ্ট কেণ্ডিডেট আছিলে, এবচেণ্ট কেণ্ডিডেটৰ সংখ্যা কিমান, বা আৰু কিমান কোনবিলাক প্ৰাৰ্থীৰ চাকৰি হোৱাৰ সম্ভাৱনা আছে, সেইবিলাক আমি এই কুৱেশ্যনত এই মানে এই পাৰ্টত আলোচনা কৰিম। আপোনালোকে নিশ্চয় গম পাইছিলে যে টেন পাছৰ ইণ্টাৰভিউ আৰম্ভ হৈছিলে জানুৱাৰী পাঁচ তাৰিখৰ পৰা জানুৱাৰী ঊনৈছ তাৰিখলৈকে টেন পাছৰ হৈছিলে। আপোনালোকে নিশ্চয় গম পাইছে জানুৱাৰী পাঁচৰ পৰা জানুৱাৰী ঊনৈছ তাৰিখলৈকে হৈছে 14 দিন টোটেল। সেই 14 দিনৰ ভিতৰত মাজত বন্ধ আছিলে, 8 তাৰিখে বন্ধ আছিলে, 13, 14, 15 বন্ধ আছিলে বিহুৰ কাৰণে আৰু দেওবাৰৰ কাৰণে, মুঠ 4 দিন বন্ধ আছিলে। 14 দিনৰ 4 দিন বন্ধ থাকিলে 10 দিন আছে, 10 দিন ভাইভা ইণ্টাৰভিউ হৈছে 10 দিনত। এদিনত যিহেতু এটা শ্বিফ্টত 500 কেণ্ডিডেট, এদিনত 2টাকৈ শ্বিফ্ট হৈছে, গতিকে এদিনত 1000 কেণ্ডিডেট, গতিকে 1000 কেণ্ডিডেটকৈ 10 দিনত 10000 কেণ্ডিডেট টোটেল পোষ্ট আছিলে। এই টেন পাছৰটোত আছিলে 3500 নে কিমান সিমান পোষ্ট আছিলে, গতিকে 3500 ধৰিলে 3500 কৰিলে দুগুণ হ'ব, 7000 হ'ব লাগে। কিন্তু অলপ বেছি প্ৰাৰ্থী আছে বাৰু, 10000 হয়তো প্ৰাৰ্থী আছে, যিহেতু টেন পাছ তাত হয়তো অলপ বেছি প্ৰাৰ্থী ৰাখিছে। তাৰপিছত এইট পাছটো আহিল, এইট পাছৰটো আৰম্ভ হৈছে 20 তাৰিখৰ পৰা, জানুৱাৰী 20 তাৰিখৰ পৰা আৰম্ভ হৈছে ফেব্ৰুৱাৰীৰ 17 তাৰিখলৈকে, মুঠ বহুত দিন হৈছে বাৰু। তাৰ ভিতৰত বন্ধজনৰ একদম বন্ধটো ধৰি আমি মুঠ 21 দিন পাইছোঁ, ইয়াৰ 21 দিন মুঠ ইণ্টাৰভিউ হৈছে, এইট পাছৰ মুঠ 21 দিন ইণ্টাৰভিউ হৈছে। তাৰ ভিতৰত লাষ্টৰ দিনাই এটা শ্বিফ্ট হৈছে, গতিকে এটা শ্বিফ্ট কমি গ'ল, আৰু মই জনাত আৰু এদিন নে দুদিন কিবা মানে এটা শ্বিফ্ট হৈছে, দুটা শ্বিফ্ট হোৱা নাই, গতিকে ধৰি ল'লোঁ 21 দিনে ধৰি ল'লোঁ, 21 দিন বা 20 দিন ধৰি ল'লোঁ, যিহেতু এদিন নে দুদিন এটা শ্বিফ্ট হৈছে, গতিকে 20 দিন ধৰি ল'লোঁ। 20 দিনত এটা শ্বিফ্টত 500 কেণ্ডিডেট, গতিকে ডেইলি দুটা শ্বিফ্টে হ'লে এদিনত 1000 প্ৰাৰ্থী, গতিকে 20 দিনত কিমান হ'ব, 20000 প্ৰাৰ্থী টোটেল। এইট পাছৰটো পইচা আছিলে 9300 9400 পইচা, গতিকে 9500 ধৰি ল'লোঁ, 9500 ধৰিলে আমি কিমান হ'ব, 9×18000 আৰু এইফালে 1000 19000, গতিকে 19000 হ'ব লাগে। আমি কিমান পালোঁ, এতিয়া 20000 পালোঁ। হয়তো অলপমান প্ৰাৰ্থী বেছিকৈ ৰাখিছে, 2-3টা প্ৰাৰ্থী হয়তো কেতিয়াবা বেছিকৈ ৰাখিছে, গতিকে প্ৰাৰ্থীৰ ৰেচিঅ'টো ঠিকে আছে বুলি আমি মানে বিশ্বাস কৰিছোঁ। তাতকৈ বেছি প্ৰাৰ্থী মতা নাই, চৰকাৰে যি ঘোষণা কৰিছিলে 1:2 ৰেচিঅ'ত প্ৰাৰ্থী মাতিম বুলি, এটা পোষ্টৰ কাৰণে দুজনকৈ প্ৰাৰ্থী মাতিম বুলি, গতিকে ঠিকে আছে। এতিয়া আমি আলোচনা কৰোঁ এবচেণ্ট কেণ্ডিডেটসকলৰ কথা। এবচেণ্ট কেণ্ডিডেট আপোনালোকে নিশ্চয় গম পাইছে, যিসকলে গ্ৰেড ফ'ৰ ফাইভ দিব লৈছিলে তেওঁলোকে নিশ্চয় গম পাইছে, প্ৰথম কেইদিনত এবচেণ্টৰ সংখ্যা কম আছিলে, 2 বা 5 ভিতৰত এবচেণ্ট আছিলে প্ৰত্যেকটো শ্বিফ্টত, মানে এটা শ্বিফ্টত 5 বা 5 কেণ্ডিডেট এবচেণ্ট আছিলে, গতিকে দুটা শ্বিফ্টত 10, গতিকে 10 দিন আছিলে, 10 দিনত 100 প্ৰাৰ্থী তেওঁলোক মাইনাছ কৰি দিয়ে, 100 প্ৰাৰ্থী তাৰ পৰা মাইনাছ কৰি দিয়ে। আৰু এইফালে এইট পাছত আছিলে, আপোনালোকে নিশ্চয় গম পাইছে, এইট পাছৰ যেতিয়া আৰম্ভ হৈছিলে 20 তাৰিখৰ পৰা, 25 তাৰিখৰ পিছত আপোনালোকে হয়তো এটা নিউজ নহয় বাৰু, ইউটিউব চেনেলৰ জৰিয়তে হয়তো আপোনালোকে গম পাইছিলে যে যিসকল গ্ৰেজুৱেট প্ৰাৰ্থী আছিলে, গ্ৰেজুৱেট প্ৰাৰ্থীসকলক ইণ্টাৰভিউ দিব দিয়া নাই, গ্ৰেজুৱেট প্ৰাৰ্থীসকলক ইণ্টাৰভিউ দিব দিয়া নাছিল, তেওঁলোকক ইণ্টাৰভিউ কৰা মানে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ পৰা উলিয়াই দিছিল, যাৰ ফলত তাৰপিছত মানে যিসকল গ্ৰেজুৱেট প্ৰাৰ্থী আছিলে তেওঁলোক ইণ্টাৰভিউ দিব বহুত হয়তো প্ৰাৰ্থী যোৱা নাই, যাৰ ফলত মানে কেণ্ডিডেট এবচেণ্টৰ সংখ্যা বাঢ়ি গৈছে। তাৰপিছত তেতিয়া 10 কেতিয়াবা 12 কেতিয়াবা 15 মানে এবচেণ্ট আছে এটা শ্বিফ্টত, গতিকে এদিনত যদি আমি 10 প্ৰাৰ্থী এটা শ্বিফ্টত যদি আমি 10 প্ৰাৰ্থী মাইনাছ কৰোঁ এটা শ্বিফ্টত এদিনত, তেতিয়াহ'লে দুটা শ্বিফ্টত মিলি 20 আৰু 20 হ'লে আৰু 20 দিন যিহেতু ইণ্টাৰভিউ হৈছে 20 দিনৰ, আমি কিমান পালোঁ, 400 কেণ্ডিডেট মাইনাছ কৰি দিয়ে, আৰু সেইফালে 100 কেণ্ডিডেট আছিলে, আমি কিমান পাইছিলোঁ, 20000 কেণ্ডিডেট পাইছিলোঁ, গতিকে এতিয়া পালোঁ 19500 কেণ্ডিডেট মানে আছে, গতিকে 1:2 ৰেচিঅ'ত আপোনালোকে নিশ্চয় পাই গৈছে। আৰু চৰকাৰে ঘোষণা কৰিছিলে যে 1:2 ৰেচিঅ'ত কেণ্ডিডেট ৰাখিছে, হয়তো ক'ৰবাত 2 হয়তো কিছুমান প্ৰাৰ্থী হয়তো বাঢ়ি গৈছে, কিন্তু যিটো তেওঁলোকে ঘোষণা কৰিছিল সেই হিচাপতে আছে, তাতকৈ বেছি হিচাপত নাই। আমি যিটো হিচাপ কৰিলোঁ আপোনালোকে হয়তো নিশ্চয় হিচাপটো কৰি পাইছে, নিশ্চয় আপোনালোকে কিমান দিন ইণ্টাৰভিউ হৈছে যদি চাইছে তেনেহ'লে নিশ্চয় গম পাইছে, 21 দিন টোটেল ইণ্টাৰভিউ হৈছে, আৰু ইফালে হৈছে 10 দিন মানে 31 দিন টোটেল 31000 পোষ্ট, মানে 31000 কেণ্ডিডেট, 31000 কেণ্ডিডেটে ইণ্টাৰভিউ দিলে, 31000 কেণ্ডিডেট, আৰু পোষ্ট আছিলে কিমান আছিলে, 13300 বা 13500 আছিলে, 13×26 27000 হয়তো কেণ্ডিডেট হ'ব লাগে, কিন্তু অলপ কেণ্ডিডেট বাৰু বেছি আছে, কিন্তু যিসকল বহুত প্ৰাৰ্থীয়ে এবচেণ্ট আছে আপোনালোকে নিশ্চয় এতিয়া হিচাপটো আপোনালোকে পাইছেই। আৰু মই ক'লোৱেই যেতিয়া মানে গ্ৰেজুৱেট প্ৰাৰ্থীসকল যেতিয়া এক্সেঞ্জ কাৰ্ডত গ্ৰেজুৱেট বুলি প্ৰাৰ্থী যিসকলে মানে আপডেট কৰি লৈ গৈছিলে, সেইসকল প্ৰাৰ্থীক যেতিয়া ইণ্টাৰভিউ বা বাহি কৰি দিলে, তেওঁলোকে ইণ্টাৰভিউ দিব নিদিলে, ডকুমেণ্ট ভেৰিফিকেশ্যন বা তেওঁলোকে উলিয়াই দিলে, তেতিয়াৰ পৰা মানে যিসকল প্ৰাৰ্থী অৰিজিনেলি গ্ৰেজুৱেট আছিলে সেইসকল প্ৰাৰ্থী তাৰপিছত মানে তেওঁলোকে ইণ্টাৰভিউ দিব নগ'ল, যাৰ ফলত এবচেণ্টৰ সংখ্যা তেতিয়া বাঢ়ি গ'ল। প্ৰথমতে এবচেণ্টৰ সংখ্যা কম আছিল যদিও পিছলৈ এবচেণ্টৰ সংখ্যা সেইকাৰণে বাঢ়ি গৈছে। আপোনালোক প্ৰত্যেকৰে মনত যিসকলে ভাইভা টেষ্ট দিছে তেওঁলোকৰ মনত হয়তো এইটো প্ৰশ্ন আহি আছে যে চৰকাৰে 1:2 ৰেচিঅ'তকৈ অলপ বেছি প্ৰাৰ্থী মাতিছে, কিন্তু আপোনালোকক মই হিচাপ কৰি দেখুৱালোঁ
1:2 ৰেশিয়টকৈ বেছি প্ৰাৰ্থী মতা নাই হয়তো 1000 প্ৰাৰ্থী বা 1500 প্ৰাৰ্থী বেছি হৈছে কাৰণ তেওঁলোকে সেইখিনি প্ৰাৰ্থী ৰাখিবই অলপ বেছি প্ৰাৰ্থী ৰাখিবই হ'লেও তেওঁলোকে তেওঁলোকৰ মানে কথা ৰাখিছে বুলি ক'ব পাৰি 1:2 ৰেশিয়তে প্ৰাৰ্থী মাতিছে গতিকে সেইটো ঠিকে আছে এতিয়া মেইন কথালৈ আহোঁ কোনবিলাক প্ৰাৰ্থী চাকৰি সম্ভাৱনা আছে মই কৈছোঁ আপোনালোকে আগৰ পৰা কৈ আহিছোঁ যিসকল প্ৰাৰ্থীয়ে নিজৰ কেটেগৰি যদি OBC বা SC ST EWS তাৰ থকাৰ উপৰিও তেওঁলোকে নিজৰ কাষ্টো বা নিজৰে কাষ্ট তথাপি তেওঁলোকে মানে জেনেৰেলত কোৱালিফাইছে কিউ জেনেৰেল বুলি আহিছে যিসকলৰ জেনেৰেলত কোৱালিফাই দিছে তেওঁলোকৰ নিশ্চয় চান্স আছে 80-100% তেওঁলোকৰ চান্স আছে তেওঁলোকৰ মানে নাম আহিব ফাইনেল মেইল লিষ্টত আৰু যিসকলে নিজৰ কেটেগৰিত আছে নিজৰ কেটেগৰিত থাকিও কিন্তু তেওঁলোকে ভাল মাৰ্ক পাই দিছে হয়তো অলপৰ কাৰণে তেওঁলোকে জেনেৰেলত যাব পৰা নাই কিন্তু নিজৰ কেটেগৰিতে আছে ভাল মাৰ্ক পাই দিছে তেওঁলোকৰ নাম আহিব কিন্তু যিসকলে নিজৰ কেটেগৰিত আছে কিন্তু অলপ কম মাৰ্ক পাই দিছে নিজৰ কেটেগৰিতে আছে কিন্তু কাট অফৰ যিটো মাৰ্ক ধৰি লওক কাট অফ 62 আছিলে তেওঁলোকে 62 পাইছে বা 62, 63, 64, 63, 64 এনেকুৱা কিবা মাৰ্ক পাইছে তেনেহ'লে তেওঁলোকৰ হয়তো প্ৰব্লেম হ'ব আপোনালোকৰ প্ৰব্লেম মানে কি আৰু তেওঁলোকৰ হয়তো ফাইনেল মেইল লিষ্টৰ নাম নাহিব কাৰণ আপোনালোকক মই দেখুৱাই দিলোঁ 1:2 ৰেচিঅ'ত আছে গতিকে এটা বস্তুৰ পৰা এজন প্ৰাৰ্থী ৰিজেক্ট হ'বই যিহেতু এটা বস্তুৰ এগেইনষ্টত দুজনকৈ প্ৰাৰ্থী ৰাখি থৈছে এতিয়া বৰ্তমান সময়ত ফাইভাৰ টেষ্ট দিয়ালৈকে যেতিয়া ফাইনেল মেইল লিষ্ট ওলাব তাৰ পৰা এজন প্ৰাৰ্থী নিশ্চয় ৰিজেক্ট হ'ব নিশ্চয় নহয় একদম ৰিজেক্ট হ'বই 100% ৰিজেক্ট হ'ব গতিকে যিসকল প্ৰাৰ্থীয়ে ভাল মাৰ্ক পাই দিছে তেওঁলোকৰ মানে নাম অহাটো খাটাং আৰু যিসকল প্ৰাৰ্থীয়ে তেওঁলোকে নিজৰ কেটেগৰীৰ মানে ওচৰা ওচৰিৰ মাৰ্ক পাই দিছে নিজৰ কেটেগৰীতে পাছ কৰি দিছে কিন্তু কম মাৰ্ক পাইছে মানে ফাইনেল যিটো কাট অফ আছিলে কাট অফৰ ওচৰা ওচৰি মাৰ্ক পাইছে তেওঁলোকৰ মানে নাম অহাটো ক'ব নোৱাৰি যে আহিব নাহিব হ'লেও এতিয়াতো সেই বিষয়ে চিন্তা কৰি লাভ নাই যেতিয়া এক্সামটো প্ৰথমত আছিল এতিয়া সেই কথা চিন্তা কৰিব লাগিছিল এতিয়া আৰু কম মাৰ্ক পালোঁ সেইকাৰণে নাম নাহিল তেনেকৈ আৰু চিন্তা কৰি লাভ নাই নেক্সট এক্সাম যিবিলাক আহিছে তাৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰক নেক্সট আৰু বহুত একটো এক্সাম পাতিব চৰকাৰে গতিকে বিভিন্ন ধৰণৰ এক্সাম আহিছে এতিয়া ফৰেষ্টৰ এক্সাম মানে এক্সাম নহয় বাৰু ফিজিকেল টেষ্ট চলি আছে গতিকে সেইবিলাকত অলপ ট্ৰাই কৰক বা নেক্সট কিছুমান এক্সাম আহিছে সেইবিলাকতো ট্ৰাই কৰক সেইটোত হয়তো অলপ কম মাৰ্ক পোৱাৰ কাৰণে নাহিল নেক্সট হয়তো কোনোবাটো আহি যাব পাৰে গতিকে অলপ ট্ৰাই কৰি থাকক নেক্সটবিলাকৰ কাৰণে গতিকে এই ভিডিঅ'টো এইখিনি আলোচনা কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকলে শ্বেয়াৰ কৰি নিব নাপাহৰিব আৰু নেক্সট হয়তো ভিডিঅ'টো কাট অফৰ ওপৰত ভিডিঅ'টো বনাব পাৰোঁ ফাইনেল কাট অফটো কেনেকুৱা হ'ব পাৰে মানে কোনবিলাক প্ৰাৰ্থীৰ হয়তো নাম আহিব পাৰে কোন কেটেগৰীৰ কিমান কাট অফ আহিব পাৰে ফাইনেল কাট অফ সেই বিষয়েটো আলোচনা কৰিম গতিকে ভিডিঅ'লৈ চাই থাকিব।